কবিতাৰ শিৰোনাম বিষাদে দহা প্ৰেম। কথা বিকাশ দেৱাশীষ আৰু কল্প কৌশিক। আবৃত্তিকাৰ গীতিময় কলিতা। বিষাদে দহা কলিজাত লিখি থোৱা আছে তোমাৰেই নাম। তুমিয়েইতো আছিলা মোৰ সকলো হেঁপাহৰ জান। তৰোৱাল সদৃশ চকা শব্দই বুকু ভেদিলেও শেষ নিশ্বাসো তোমাৰ নামতেই এৰি যাম। কিয় এনেকৈ এৰি গলা? কিয়? এইটো পালো মৰম নোহোৱাকৈ এখন বিষাদৰ মৰুভূমিত অকলশৰীয়াকৈ। মোৰ কি প্ৰেম মিছা আছিল নে প্ৰেম কৰাৰ অধিকাৰ নাছিল? আৰে মইতো কেৱল তোমাকেই ভাল পাইছিলো, প্ৰাণ খুলি ভাল পাইছিলো মাথো তোমাকেই। স্মৃতিবোৰ যদি সঁচাই এখিলা কাগজ হল হয়, মই সেইদিনাই জ্বলাই দিলো হয়, যিদিনা মোৰ বুকু সদা কৰি আঁতৰি গৈছিলা তুমি বহু দূৰলৈ। এদিন আহিবা আকৌ নাহৰৰ তললৈ, খোজ কাঢ়িম আৰু মাথো এবাৰ স্পৰ্শ কৰিম তোমাৰ সেই ফুল কমলীয়া হাতৰ আঙুলি কেইটা। সেই আনন্দতেই পাৰ হৈ যাব যেন আমাৰ সমস্ত জীৱন। হৃদয় ভাঙি যোৱাকৈ কিদৰে আছো জীয়াই তোমাকে নেদে। তুমি জানানে মোৰ কল্পনাৰ প্ৰবাসী মনে আজিও উৰা মাৰে হেঁপাহৰ দুখনি দেউকা কোবাই। অনুসৰণ কৰি কৰি পথভ্ৰষ্ট হৈ পৰে সেই মায়াবী মৰিচিকা। কি যে অনুভৱ এই প্ৰতাৰিত প্ৰেমৰ। হৃদয়ৰ প্ৰতিটো কোঠালিত সৃষ্টি হয় কাল ধুমুহাৰ, আৰু সেই ধুমুহাই চূৰ্ণ বিচূৰ্ণ কৰিলে মোৰ সকলো সপোন সকলো আশা। যাযাবৰী আত্মাৰ কৌতূহল কৌতূহল, প্ৰেমৰ ৰং বিচাৰি ৰং বিচাৰি। তুমি দি যোৱা সেই শূন্যতা কি কৰিম কোৱা? আত্মহত্যা কৰিব নোৱাৰো, যা যাব নোৱাৰো লুইতৰ বুকুত, লিখিবও দেখোন নোৱাৰো আৱেগ ভৰা কবিতা। কথাবোৰ এতিয়া পাহৰণিৰ যত গৃহত সোমাই পৰিছে, আৰু স্মৃতিবোৰ যেন এক প্ৰাণহীন মৰুভূমিত তপ্ত বলুকা। শুকাই গৈছে জীৱন তৃষ্ণা, তথাপিও বিচাৰো পুনৰ সাক্ষাৎ। এহানি বাষ্পকুল প্ৰেম পক্ষীৰ দৰে সোঁৱৰণি কোনো এক প্ৰাচীন ঘাটত। মই আজিও ৰৈ আছো আৰু ৰৈয়েই থাকিম আজীৱন মাথো তোমাৰ অপেক্ষাত, কেৱল তোমাৰ অপেক্ষাত।